friends, মই এটা ঠাই যাই আছো, মোর অলপ কাম আছে, এখানে মই যাই আছো, তো আপোনালোকে চাওক মই কত যাও, আর মোর অলপ কাম আছে বাবে মই এইখন ঠাই লৈ যাই আছো, তো আপোনালোকে চাই যাই থাকক। So, এইখন হৈছে বঙাইগাঁৱৰ ডিচি অফিচ উপায়ুক্তৰ কাৰ্যালয় এতিয়া আমি অফিচত বহি আছো কামটো কেতিয়া হয় তাকে ৰখি আছো তো মই যিখিনি কামৰ কাৰণে আহিছিলোঁ সেই কামটো মোৰ কৰা হ'ল তো এতিয়া মোৰ সেই কামটো কৰা হ'ল এতিয়া আমি ঘূৰি যাই আছোঁ তো ইফালে এনে ফুৰিব আহিলোঁ মোৰ যিখিনি কাম আছিলে সেইখন কামটোতো মোৰ হ'ল তো ঘৰত যাবলৈ ওলাইছিলোঁ তো ভাবিলোঁ ঘৰত যাইনো কি কৰিম সেইকাৰণে অলপ ফুৰিব আহিলোঁ ইফালে ইফালে ক'ত যাম ময়ো নাজানো এইখন পালো নিউ বঙাইগাঁও ষ্টেচন ইয়াতে লিখা আছে ইয়াতে লিখা আছে নিউ বঙাইগাঁও জংচন এইটো হৈছে নিউ বঙাইগাঁও জংচন ৰাস্তাদি যাই আছিলোঁ তাতে এটা মন্দিৰ দেখা পালোঁ কিহৰ মন্দিৰ হয় নাজানো তো এনে চাবলৈ আহিলোঁ গেটটো খোলা আছিলে কিহৰ মন্দিৰ হয় বা অঁ ইয়াতে শিৱৰ মন্দিৰ আছে ইমান ধুনীয়া কৰি শিৱ মন্দিৰে হয় চাগে ইয়াতে পুখুৰী আছে সৰু কৰি চাওক মন্দিৰটো হনুমান মন্দিৰ হয় আহি দেখা পালোঁ তলা বন্ধ কৰা আছে কেতিয়াবা কেতিয়াবা খোলে চাগে পূজাৰ দিনাখন এতিয়া বৰ্তমান বন্ধ হৈ আছে তো এনে ঘূৰি আছিলোঁ তো যিটো কামৰ কাৰণে গৈছিলোঁ সেই কামটো হ'ল এতিয়া মানে ইয়াতে ৰাস্তা দিয়ে এনে মানে ফুৰি আছিলোঁ তাতে দেখা পালোঁ ইয়াতে এটা মন্দিৰ আছে সেইকাৰণে এই মন্দিৰত সোমাই আহিলোঁ মানে আহিছোঁ যেতিয়া সেইকাৰণে অলপ ফুৰিলোঁ মানে ইমান কত যোৱা নাই এনেই অলপ ফুৰি আহিলোঁ তো এতিয়া ঘৰলৈ যাওঁ আজিৰ কাৰণে ইয়াতে সামৰিলোঁ নেক্সট ভিডিঅ'ত লগ পাম আপোনালোকক বাই বাই